আৰম্ভ হল বাহিনী নৈৰ ওপৰত দলং ভঙাৰ কাম। জিএমচিয়ে দিশপুৰ ষ্টেট বেংকৰ সন্মুখৰ পৰা আৰম্ভ কৰিলে দলং ভঙাৰ কাম। দিশপুৰৰ ষ্টেট বেংকৰ সন্মুখত আছে কেইবাখনো দলং। জিএমচিৰ পঞ্চম সংমণ্ডলৰ অঞ্চলত দলং ভঙা হৈছে। এই মুহূৰ্তত আমি জনাইছোঁ, আৰম্ভ হল বাহিনী নৈৰ ওপৰত দলং ভঙাৰ কাম। জিএমচিয়ে দিশপুৰ ষ্টেট বেংকৰ সন্মুখৰ পৰা আৰম্ভ কৰিছে দলং ভঙাৰ কাম। উল্লেখযোগ্য যে দিশপুৰ ষ্টেট বেংকৰ সন্মুখত আছে কেইবাখনো দলং। পঞ্চম সংমণ্ডলৰ অঞ্চলত জিএমচিয়ে আৰম্ভ কৰিছে দলং ভঙা কাম। গুৱাহাটী মহানগৰীক কৃত্ৰিম বানমুক্ত কৰাৰ বাবে জিএমচিৰ এই পদক্ষেপ। মুঠ 25খনকৈ দলং ভঙাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। প্ৰথম পৰ্যায়ত 89খন দলং তালিকাভুক্ত কৰা হৈছিল আৰু তাৰ পিছত এই সংখ্যা হ্ৰাস পালে 25খনলৈ আৰু আজিৰে পৰা দলং ভঙাৰ প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে। গুৱাহাটী মহানগৰীক কৃত্ৰিম বানমুক্ত কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে। পানীৰ প্ৰৱাহত বাধা প্ৰদান কৰিছিল এই দলংসমূহে আৰু যাৰ পৰিপ্ৰেক্ষিতত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু এই দলংসমূহৰ বিকল্প হিচাপে অত্যাধুনিক প্ৰযুক্তি ব্যৱহাৰ কৰি অত্যাধুনিক দলং নিৰ্মাণৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে। প্ৰথম অৱস্থাত এই দলংসমূহ ভঙাৰ কাম আজিৰে পৰা আৰম্ভ কৰা হৈছে। গুৱাহাটী কৃত্ৰিম বানমুক্ত কৰাৰ বাবে এটাৰ পিছত আন্ত পদক্ষেপ গ্ৰহণ কৰা হৈছে। শিলসাকু বিল উচ্ছেদ কৰা হৈছে। শিলসাকু বিলত বৃহৎ প্ৰকল্প, বৃহৎ হ্ৰদ নিৰ্মাণ কৰা হ'ব, যি হ্ৰদৰ জৰিয়তে মহানগৰীত বান ব্ৰহ্মপুত্ৰলৈ উলিয়াই নিয়াৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে আৰু তাৰ পিছতে আন এটা পদক্ষেপ দলং ভঙাৰ পদক্ষেপ। বাহিনী নৈৰ ওপৰত থকা এই দলংসমূহ ভঙাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। 89খন দলং ভঙা হ'ব বুলি প্ৰথমে এখন তালিকা প্ৰস্তুত কৰা হৈছিল। ইয়াৰে বহু ব্যক্তিগত দলঙৰ লগতে আছে বহু ৰাজহুৱা দলং। বহুকেইটা গুৰুত্বপূৰ্ণ স্থান সংযোগ হৈ আছে এই দলংসমূহৰ জৰিয়তে। গতিকে ৰাইজ কিছু বিপদাপন্ন হ'ব নেকি এনে প্ৰশ্নৰ উদয় হৈছিল আৰু যাৰ বাবে নাগৰিকৰ সৈতে এক সভাতো মিলিত হৈছিল জি এম চি কৰ্তৃপক্ষ। কিছু সময়ৰ প্ৰয়োজন হ'ব বুলি কৈছিল, বিকল্প ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি কৈছিল আৰু সেই অনুসৰিয়েই আজিৰে পৰা আৰম্ভ হৈছে দলং ভঙাৰ কাম। বাহিনী নৈৰ দলং ভঙাৰ কাম আজি দিশপুৰ ষ্টেট বেংকৰ সন্মুখৰ পৰাই আৰম্ভ কৰিছে গুৱাহাটী পৌৰ নিগমে। পঞ্চম সংমণ্ডলৰ পৰা দলং ভঙাৰ কাৰ্য হাতত লৈছে জি এম চিয়ে। মুঠ 25খন দলং ভঙা হ'ব প্ৰথম পৰ্যায়ত। আছে কেইবাখনো ব্যক্তিগত দলং, লগতে আছে ৰাজহুৱা দলং। ষ্টেট বেংকৰ সন্মুখত কেইবাখনো দলং আছে। এই দলংসমূহ ভাঙি এই স্থানত অত্যাধুনিক দলং নিৰ্মাণ কৰা হ'ব বুলি ইতিমধ্যে জি এম চি কৰ্তৃপক্ষই সদৰি কৰিছে। আৰু এই কাৰ্যপন্থা কিমান কাৰ্যকৰী হয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কৃত্ৰিম বান ৰোধ হ'বনে নহয় সেয়া অনাগত বাৰিষাতে তাৰ উত্তৰ পোৱা যাব। কিন্তু এইখিনি মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱাৰ সৈতে। মৌচুমী, ষ্টেট বেংকৰ পৰা আৰম্ভ হৈছে, দিশপুৰ ষ্টেট বেংকৰ পৰা দলং ভঙাৰ কাম আৰম্ভ হৈছে, পৰিৱেশ এই মুহূৰ্তত চাব বিচাৰিম। হয় জয়ন্ত, যি কৃত্ৰিম বান ৰোধ কৰিবৰ বাবে গুৱাহাটী মহানগৰীত বাহিনী নদীৰ ওপৰত থকা 25খনকৈ দলং অৱশেষত ভাঙিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে জি এম চিয়ে। আৰু যিসমূহ নিৰ্বাচন কৰা হৈছে দলং, সেই প্ৰত্যেক যিসকল লোকে সেই দলংসমূহ নিৰ্মাণ কৰিছিলে, ব্যক্তিগত প্ৰতিষ্ঠানেই হওক বা কোনো লোকেই তেওঁলোকৰ ঘৰৰ সন্মুখত যোনে স্থাপন কৰিছিল, তেওঁলোকক জি এম চিৰ ফালৰ পৰা বিশেষ নিৰ্দেশ দিয়া হৈছিলে আৰু সেই নিৰ্দেশ এটা নিৰ্দিষ্ট সময়সীমা তেওঁলোকক দিয়া হৈছিলে যাতে তেওঁলোকে নিজে দলংসমূহ ভাঙে। কিন্তু আজি যিহেতু বৃহস্পতিবাৰ হ'ল, ছেক্ৰেটেৰিয়েটৰ সন্মুখত থকা এই যি মনাল টাৱাৰ আছে, মনাল টাৱাৰৰ সন্মুখত থকা যিখন ব্ৰিজ আছে, সেই ব্ৰিজখন তেওঁলোকক ভাঙিবলৈ এটা নিৰ্দিষ্ট সময়সীমা দিয়া হৈছিলে। কিন্তু সময়সীমা পাৰ হৈ যোৱাৰ পিছত তেওঁলোকে
যিহেতু নাভাগিলে নিজে, গতিকে আজি পৌর নিগমে সেই দলংখন আহি ভাঙিবলৈ চেষ্টা কৰিছে। আৰু পৌর নিগমৰ নিয়ম অনুসৰি যিখিনিলৈকে অনুমতি প্ৰদান কৰে সেই অনুমতিতকে বহুত বেছি ডাঙৰকৈ এই ব্ৰিজখন বনোৱা হৈছিলে, আৰু তাৰ বাবে অতিৰিক্ত যিটো অংশ সেই অতিৰিক্ত অংশটো আজি এইদৰে ভাঙিবলৈ চেষ্টা কৰা হৈছে আৰু অলপ ইতিমধ্যে ভঙা হৈছে আৰু বাকীখিনিও ভাঙিবলৈ চেষ্টা কৰা হ'ব। ইতিমধ্যে আমি দেখুৱাইছো যে যিহেতু যথেষ্ট ডাঙৰ এই দলংখন, কাৰণ ইয়াত পাৰ্মিশ্যন আছিলে 6 মিটাৰ পৰ্যন্তহে ইয়াত পাৰ্মিশ্যন আছিলে, কিন্তু 6 মিটাৰতকৈ যিহেতু যথেষ্ট বেছি ইয়াত বনোৱা হৈছে, সেই যি অতিৰিক্ত অংশ আছে সেই অতিৰিক্ত অংশখিনি পৌৰ নিগমে আজি ভাঙিবলৈ চেষ্টা কৰিছে। আৰু এই মুহূৰ্তত ইয়াত তেওঁলোকে যিগৰাকী স্বত্বাধিকাৰী আছে আমি তেওঁৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম। তেওঁলোকে ইয়াত জোখ মাখ কৰি আছে, যিহেতু আপোনালোকে যিটো পাৰ্মিশ্যন আছিল, অনুমতি আছিলে, তাতকৈ কিছু বেছিকৈ বনোৱাৰ কাৰণে পাৰ্মিশ্যনে বনাইছিলোঁ, কিন্তু এতিয়া চৰকাৰক দৰকাৰী হৈছে কি বাহিনী নদীক এইটো ক্লিনিং কৰা অলপ প্ৰব্লেম হয়, সেইকাৰণে আমাক কৈছে কি অলপ সৰু কৰি দিবা কাৰণে আমি এজ পাৰ কৰি আছোঁ পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে আমি বনাইছিলোঁ এজ পাৰ। আজি 15 বছৰ হৈ গ'ল নেকি যেতিয়া বিল্ডিং হৈছিলে তেতিয়া বনাইছিলোঁ, কিমান এইটো আছিলে এই হিচাপে আমি বনাইছিলোঁ এজ পাৰ ৰুল আপোনালোকে বনাইছিলোঁ। এতিয়া নতুনকে কিমান দিছে, কিমান এতিয়া 6.4 এতিয়া কিমান আছে এখনৰ হেৰিটো কিমান আছে, কিমান ডাঙৰ আগৰ নাই এতিয়া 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 লেংথটো কিমান এতিয়া 6.4 এতিয়া আমাক কৈছে কি 6.4 ৰাখিব লাগে, বাকীখিনি যি এক্সট্ৰা আছে এইটো ভাঙি দিব লাগে। এতিয়া আপুনি নিজে আমি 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 পাব্লিকৰ ইণ্টাৰেষ্টত আৰু চৰকাৰৰ লগতে আছোঁ, আমি কোনো আপত্তি কৰা নাই, আমি ভাঙি আছোঁ। যিমান লেন্থ আছে এই হিচাপে দিয়ে কোনো কথা নাই, এইটো নদী আছে নদী পাৰত যেনেকুৱা ব্ৰিজ হ'ব লাগে এই হিচাপে দিছে। আপুনি জিএমচিৰ লগত সহযোগ কৰি আছো কৰি আছো নিজে কৰি আছো সহযোগ কৰি আছো আমাৰ অসুবিধা হলেও যদি পাব্লিকৰ কাৰণে লাগে উই আৰ ৰেডি, উই আৰ সহযোগ কৰা আমি ৰেডি আছো। আৰু যিটো তেওঁলোকে কৈছে যে প্ৰব্লেম হ'ব কাৰণ এইটো ইমানলৈকে ভাঙা যাব তো ইমান যাব মুস্কিল হ'ব, তো আমি কিবা বেলেগ ব্যৱস্থা কৰিম। তেওঁলোকে এটা ক্ৰাইটেৰিয়া দিছে যে আপোনালোকে অত্যাধুনিক প্ৰযুক্তিৰে বনাব লাগিব দলং, এতিয়া যিটো লেভেলত আছে এইটো কি পদ্ধতি এইটোতো গভৰ্ণমেণ্ট আনিব লাগিব, এইটো যি নতুন কি চিষ্টেম হয় কি হিচাপে বনাব লাগে এইটোতো ফিউচাৰৰ কথা আছে, এতিয়া যি প্ৰেজেণ্ট আছে এইটো যি আমি সুবিধা কৰিব পাৰোঁ এইটো কৰি আছোঁ। সেইটোতো আপোনালোকে কৰিব লাগিব, যিহেতু এটা জিএমচি বা চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে যে ওখ হ'ব লাগিব দলংখন, দলংখনটো ওখই আছে কোনো প্ৰব্লেম নাই, কিন্তু তেওঁ আৰু যি এক্সকাভেটৰ আছে এইটো সোমাব নোৱাৰে কাৰণে সৰু কৰি আছে, তো মানে চাফা কৰিবৰ কাৰণে কাৰণে যি সোমাব লাগে এইটো ডাঙৰ হোৱাৰ কাৰণে এইটো ভালকৈ কৰিব নোৱাৰে সেইকাৰণে আমি সৰু কৰি আছোঁ। বাকী যিখিনি আপোনাৰ থাকিব 6.4 মিটাৰ যিখিনি ৰৈ যাব সেইখিনি ওখ কৰিব পিছলৈকে নে এনেকৈ থাকি যাব, এইটো এনেকৈ এতিয়াতো এনেকুৱা থাকিব ফিউচাৰত দেখা যাব এইটো কি হ'ব, ফিউচাৰত যদি দৰকাৰ হ'ব এইটো কৰিব লাগিব আৰু। নাই ঠিকে আছে ঠিকে আছে, আমি ভাবোঁ কি গুৱাহাটীত বানপানী হয় তাৰ কাৰণে যদি চৰকাৰ কিবা ষ্টেপ লৈ আছে পিছত কৰ্পৰেট আমিতো এইটোৱে ভাবোঁ। জয়ন্ত সেইগৰাকী হৈছে মডাল টাৱাৰৰ যি ইতিমধ্যে তেওঁ কৈছে কমল কুমাৰ জয়ন্ত স্বত্বাধিকাৰী, আৰু তেওঁলোকৰ যিহেতু যিটো পাৰ্মিশ্যন অনুমতি আছিল তাতকৈ 5 মিটাৰ ইয়াত বেছিকৈ বনোৱা হৈছিলে এই ব্ৰিজখন, তাৰ বাবে আজি 5 মিটাৰ ইয়াত ভাঙি দিয়া হ'ব। ইতিমধ্যে কিছু অংশ ভঙা হৈছে আৰু ইয়াত সেই 5 মিটাৰ ভাঙি দিয়াৰ পাছত যথেষ্ট যিহেতু বহল এই ব্ৰিজখন, সেই ব্ৰিজখন কিছু ইয়াত সংকোচন হৈ পৰিব। গতিকে তেওঁলোকে এটা কথা কৈছে যে তেওঁ যিহেতু এই বৃহত্তৰ ৰাইজৰ স্বাৰ্থত এই পদক্ষেপ পৌৰ নিগমে গ্ৰহণ কৰিছে বা চৰকাৰে যিধৰণৰ
সিদ্ধান্ত লয় সেই সকলোখিনি তেওঁলোকে মানি যাবলৈ সাজু আছে। কাৰণ গুৱাহাটীৰ যি কৃত্ৰিম বানৰ সমস্যা, সেই কৃত্ৰিম বানৰ সমস্যা সকলো লোকে ভুক্তভোগী হয়। গতিকে সেই কৃত্ৰিম বানৰ সমস্যা দূৰ কৰিবৰ বাবে যিহেতু 25খন দলং ভাঙিবলৈ যিধৰণে এটা প্ৰচেষ্টা গ্ৰহণ কৰিছে গুৱাহাটী পৌৰ নিগমে, আৰু আজিৰে পৰা আনুষ্ঠানিকভাৱে সেই প্ৰক্ৰিয়া আৰম্ভ হৈছে। আৰু আজি এই যি দিছপুৰৰ মনাল টাৱাৰ আছে, মনাল টাৱাৰৰ সন্মুখত থকা যিখন এই ব্ৰিজ, এই ব্ৰিজখন আজি প্ৰথম ভাঙিবলৈ আৰম্ভ কৰিছে। আৰু ইয়াৰ পৰৱৰ্তী সময়ত গুৱাহাটী পৌৰ নিগমৰ পঞ্চম যি এই ভাগ আছে, এই অঞ্চলটো, সেই অঞ্চলটোত থকা আন কেইবাখন এনেধৰণৰ দলং আছে যিসমূহ কোনোবা হয়তো লোকৰ ব্যক্তিগতভাৱে কোনোবাই বনাইছিলে বা আন কোনো এনেধৰণৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ সন্মুখত বনোৱা হৈছে। সেই সকলো ব্ৰিজ সেইসমূহ ভাঙিবলৈ সকলোকে এটা নিৰ্দিষ্ট সময়সীমা দিয়া হৈছে। যদি নিজে তেওঁলোকে নাভাঙে তেনেহ'লে পৌৰ নিগমে আহি এইদৰে আহি এই ব্ৰিজসমূহ ভাঙিব। আৰু এটা পদক্ষেপ হাতত গ্ৰহণ কৰা হৈছে যাতে গুৱাহাটী মহানগৰীৰ যি কৃত্ৰিম বানৰ সমস্যা সেয়া যাতে কিছু পৰিমাণে দূৰ কৰিব পাৰি। কাৰণ এই ধৰণৰ দলংসমূহ থকাৰ বাবে যিসমূহ নলা চাফা কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আছে, এক্সকেভেটৰে সেই জাবৰসমূহ নিষ্কাশন কৰাৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সৃষ্টি হৈ আহিছে। আৰু সেই সমস্যা দূৰ কৰিবৰ বাবে এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু আজিৰে পৰা আনুষ্ঠানিকভাৱে এই যি দলং ভাঙাৰ কাম, সেই কাম আৰম্ভ হৈছে। আৰু পঞ্চম সংমণ্ডলৰ প্ৰথমে দলং ভাঙিব GMC, আৰু আজিৰে পৰা আনুষ্ঠানিকভাৱে এই প্ৰক্ৰিয়া আৰম্ভ হৈছে। আৰু আপুনি উল্লেখ কৰিছে যথেষ্ট সমস্যাৰ সন্মুখীন হয় জাবৰ নিষ্কাশনৰ ক্ষেত্ৰত, লগতে খৰচো যথেষ্ট বেছি হয়, আৰু তাৰ বাবে এই সিদ্ধান্ত। মৌচুমী, এই মুহূৰ্তত বিদায় জনাইছো আপোনাক। খবৰৰ ধাৰা অব্যাহত ৰাখিম, লৈছো আন এটি চমু বাণিজ্যিক বিৰতি।